নমস্কাৰ বন্ধুসকল মোৰ পাকঘৰ মনিষ কিচেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো আমাৰ অসমৰ এটা পৰম্পৰাগত ৰেচিপি হেয়া হৈছে কুমুৰাৰ লগত হাঁহৰ মাংখ কুমুৰাৰ লগত হাঁহৰ মাংখ খাই সাগে আপোনালোকে সকলোৱে ভাল পায় নহয় জানো মোৰো খুবেই প্ৰিয় আৰু কুমুৰাৰ লগত হাঁহৰ মাংখ বনাবলৈ জানিলে হসাকৈ বৰ টেষ্টি হয় খাবলৈ হেহে পলম নকৰি বলকচোন চাও আজি মই কিভাৱে এই ৰেচিপিটো তৈয়াৰ কৰিলো ৰেচিপিটোৰ বাবে মই এয়া ঘৰৰে পানী কোমোৰা এটা লৈ লৈছোঁ ইয়াৰে মই এফাল কাটি ব্যৱহাৰ কৰিম কোমোৰাটোৰ পৰা এফাল কাটি লৈ মই ভালদৰে ধুই এনেদৰে মই কাটি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে পিচকেইটা সৰু সৰু কৰিব পাৰে মই ডাঙৰকৈ ভাল পাওঁ কাৰণে মই এনেদৰেই কাটি লৈছোঁ এয়া হাঁহৰ মাংস 300 গ্ৰাম মই ভালদৰে ধুই লৈ এনেদৰে পাত্ৰ এটাত লৈ লৈছোঁ এতিয়া মই মাংসখিনিতে দিছোঁ এয়া আধা চামুচ নিমখ আধা চামুচ এয়া হালধি আৰু লগতে এয়া নেমু 1 পিচ লৈছোঁ ইতাই নেমু ডোখৰ মই ভালদৰে চেপি দিছোঁ এনেদৰে মই ভালদৰে সানি লৈ এতিয়া 1 ঘণ্টা বা আধা ঘণ্টা সময় এনেদৰে মেৰিনেট কৰি ৰাখিব লাগিব মই 1 ঘণ্টাৰ বাবে ৰাখিছোঁ আপোনালোকে যিমান দেৰি পাৰে সিমান দেৰি ৰাখিব পাৰিলে ভাল হয় এয়া আনফালে নহৰু আৰু আদা মই খুন্দোনাত খুন্দি লৈছোঁ আৰু এয়া দুটা সৰু চাইজৰ পিঁয়াজ এনেদৰে কাটি লৈছোঁ আৰু দুটা একেবাৰে সৰু চাইজৰ আলু মই কাটিছোঁ এনেদৰে আৰু এয়া কেঁচা জলকীয়া 3টা মই লৈ লৈছোঁ আৰু এইফালে লৈছোঁ নিমখ এয়া জিৰা গুড়ি হালধি জালুক মিট মছলা আৰু শুকান জলকীয়া 3টা লৈছোঁ ইলাচি 5টা আৰু লং 5টা মই এনেদৰে লৈ লৈছোঁ এয়া কেৰাহীত মই তেল অলপমান দি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছত এয়া মই দিছোঁ 5 ফুৰণ আধা চামুচ আৰু লগতে দিছোঁ এয়া শুকান জলকীয়া 3টা যি লৈ লৈছিলোঁ তাকে ইয়াতে দি দিছোঁ আৰু 5 ফুৰণখিনি অকণমান ফুটালৈকে আমি বাট চাই থাকিম এনেদৰে মই হাতাৰে লৰাই দিছোঁ এতিয়া ইয়াতে দিছোঁ পিঁয়াজ হাতাৰে এতিয়া ভালদৰে লৰাই দিছোঁ আৰু পিঁয়াজখিনি অকণমান সিজালৈকে মই এনেদৰে লৰাই থাকিম পিঁয়াজখিনি অলপমান সিজি উঠাৰ পাছত এতিয়া আদা নহৰু যি খুন্দোনাত মই খুন্দি থৈছিলোঁ সেয়া ইয়াতে দি দিছোঁ এতিয়া আকৌ ভালদৰে লৰাই দিছোঁ আপোনালোকে লৰোৱাৰ সময়ত মন কৰিব যাতে আদা নহৰু আৰু পিঁয়াজখিনি যাতে জ্বলি নাযায় আদা নহৰুৰ কেঁচা গোন্ধ যোৱাৰ পাছত এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি কেৰাহীখনতে এনেদৰে মই দি দিছোঁ এতিয়া ভালদৰে লৰাই দিছোঁ যাতে পিঁয়াজ আদা নহৰু যি তেলত পাগত আমি মাৰি লৈছিলোঁ সেয়া যাতে সকলো ভালদৰে মাংসখিনিত লাগি যায় এনেদৰে ভালকৈ মই লৰাই লৈছোঁ আৰু এতিয়া নিমখ হালধি আৰু মছলা মিট মছলা জালুকৰ গুড়া আমি যি একেলগে লৈ লৈছিলোঁ সেয়া এতিয়া সকলো দি দিছোঁ ইয়াতে এনেদৰে মছলা নিমখখিনি দিওঁতে আপোনালোকে মন কৰি ল'ব কাৰণ আমি মেৰিনেট কৰোঁতেও নিমখ ব্যৱহাৰ কৰিছিলোঁ সেয়েহে ইয়াত মই এতিয়া আধা চামুচ নিমখহে ব্যৱহাৰ কৰিছোঁ আৰু হালধিও মেৰিনেট কৰোঁতে ব্যৱহাৰ কৰিছিলোঁ সেয়েহে হালধি ইয়াতে মই আধা চামুচ ব্যৱহাৰ কৰিছোঁ আৰু বাকী যি জিৰা গুড়ি মিট মছলা আৰু জালুকৰ গুড়া লৈছিলোঁ সেয়া মই 1 চামুচকৈ ব্যৱহাৰ কৰিছোঁ এতিয়া মছলাখিনি মাংসখিনিতে মই হাতাখনেৰে ভালদৰে মিক্স কৰি দিছোঁ এয়া ইলাচিকেইটা মই অকণমান খুন্দি লৈছোঁ আৰু এয়া লং লৈছোঁ এতিয়া মই কেৰাহীত এনেদৰে লং আৰু ইলাচি দি দিছোঁ হাতাখনেৰে আকৌ ভালকৈ মিক্স কৰি দিছোঁ আলু আৰু কেঁচা জলকীয়া যি আমি কাটি থৈ দিছিলোঁ সেয়া ইয়াতে দি দিছোঁ আৰু আকৌ ভালদৰে হাতাখনেৰে মিক্স কৰি দিছোঁ দৰ্শকসকল মোৰ চেনেলটোত আগতেও হাঁহৰ মাংসৰ দুটা ৰেচিপিৰ ভিডিঅ' আপলোড দিয়া আছে যদি আপোনালোকে কোনোৱে চোৱা নাই ভিডিঅ'কেইটা তেতিয়াহ'লে ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে আপোনালোকে চাব পাৰিব এয়া কাটি থোৱা কোমোৰাখিনি মই এতিয়া কেৰাহীত দি দিছোঁ এতিয়া আকৌ ভালদৰে মই লৰাই দিছোঁ পানী কোমোৰা হাঁহৰ মাংসৰ এখন আঞ্জা বুলি ক'লে যে কিমান খাওঁ খাওঁ লাগে বনাই থাকোঁতেই মানে বহুত খাবলৈ মন যায় আৰু খাবলৈ যথেষ্ট টেষ্টিও হয় আপোনালোকেও ট্ৰাই কৰি চাব গেছৰ ফ্লেমটো একেবাৰে কম কৰি এতিয়া ঢাকনিৰে মই 15 মিনিটৰ বাবে এনেদৰে ঢাকি দিছোঁ এয়া 15 মিনিটৰ পাছত মই ৰং জলকীয়া 1 চামুচ দি দিছোঁ আৰু হাতাখনেৰে আকৌ ভালদৰে লৰাই দিছোঁ ৰং জলকীয়া যাতে খাবলৈ সোৱাদো হয় লগতে কালাৰটোও যাতে আহে সেইবাবে মই ইয়াতে দি দিছোঁ আপোনালোকে মন কৰিছেই চাগে পানী কোমোৰাৰ পৰা অকণমান পানী ওলাবলৈ ধৰিছে এতিয়া আপোনালোকে যদি অলপ গ্ৰেভি টাইপত খাবলৈ বিচাৰে তেতিয়াহ'লে ইয়াতে পানী এড কৰিব পাৰে আৰু যদি ভাবে যে শুকানকৈয়ে খাম তেতিয়াহ'লে এনেদৰে আপোনালোকে লৰাই মেলি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি আপোনালোকে ঢাকি দিব পাৰিব এয়া মই গৰম পানী অলপমান ইয়াতে এড কৰি দিছোঁ
যেহেতু মই ভাতৰ লগত খাম হেহে মই ইয়াতে গ্ৰেভি টাইপত মই বনাবলৈ উলাইছো হেহে ইয়াতে মই পানী এড কৰি দিলো এতিয়া ভালদৰে লৰাই মেলি মই ঢাকনি দি আকৌ 20 মিনিটৰ বাবে এনেদৰে ঢাকি দিছো হাহৰ মাংখ ৰান্ধিবৰ বাবে অতি কমেও 45 মিনিটৰ পৰা 1 ঘণ্টাৰ লকে সময়ৰ প্ৰয়োজন হয় ইয়া 20 মিনিটৰ পাছত মাংখখিনি আপোনালোকে মন কৰিছেনে অকণমান হিজি উঠিছে এয়া লাহেকৈ অকণমান গ্ৰেভি টাইপত হবলৈ ধৰিছে মসলাখিনি ভালদৰে মিক্স আপ হোৱাৰ বাবে গুন্ধ বহুতেই ধুনিয়া আহিছে এয়া আকৌ মই 15 মিনিটৰ বাবে এনেদৰে ঢাকি দিছো এয়া 15 মিনিটৰ পাছত আপোনালোকে মন কৰিছেনে কিমান ধুনিয়াকৈ উতল আহি আছে এয়া চাওকচোন কিমান ধুনিয়াকৈ ধোঁৱা ওলাই আছে আৰু পানী কুমৰা আৰু হাঁহৰ মাংখৰ এই আঞ্জাখন ধুনিয়াকৈ গ্ৰেভি আকাৰত হৈ উঠিলে আৰু ফাইনালি এয়া ৰেডি হৈ গ'ল বুলি আমি ক'ব পাৰোঁ দেখি খাও খাও লাগিছেনে মই কেৰাহীৰ পৰা পাত্ৰ এটাত এনেদৰে অকণমান উলিয়াই লৈছোঁ যাতে মই ভাতৰ লগত খাব পাৰোঁ দৰ্শকসকল আপোনালোকে সকলোৱে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবই কাৰণ এই আঞ্জাখন খাবলৈ সঁচাকৈয়ে বিৰাটেই সোৱাদ হয় আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিও জনাব যে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু আপোনালোকৰ বন্ধুবোৰৰ লগত শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰিলে কাষত থকা বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব